সংগঠন তৰফৰ আৰু চৰকাৰ তৰফৰ বিটিআৰটো আমি নন বিটিচি যিদৰে উন্নয়ন হৈছে বিটিআৰটো উন্নয়ন কৰিব বিচাৰোঁ আৰু বিটিআৰটো আপোনালোকে জানে ষ্টেট ইণ্ডিয়া ষ্টেট কনচেপ্ট কাৰণ বিটিচি চব কাম অসম চৰকাৰৰ জৰিয়তে নহয় তথাপিও বিটিচি অঞ্চলত বসবাস কৰি থকা প্ৰতিজন নাগৰিককে সম অধিকাৰ সম ন্যায় সম উন্নয়ন দিয়াৰ মানসিকতাৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমাৰ ৰাইজৰ প্ৰতিনিধি হওক সন্মানৰ মন্ত্ৰী হওক সাংসদক তেখেতসকলক তেখেতসকলৰ পৰিস্থিতি বুজ লোৱা লগতে বি টি চি চৰকাৰৰ জৰিয়তে যিখিনি কাম কাজ দি আছে তাক ত্বৰান্বিত কৰা লগতে তাত আৰু কিবা যদি আমি অসম চৰকাৰৰ জৰিয়তে যোগ দিব লাগে এই আটাইখিনি কথা বিবেচনা কৰাৰ নিমিত্তে মুখ্যমন্ত্ৰী ডাঙৰীয়াই একোজনকৈ প্ৰতিনিধি দিছে আৰু আমি সংগঠন প্ৰভাৱ দিছোঁ দলৰ কাম কাজ কিদৰে চলি আছে কাৰণ আমি শক্তিশালী হ'লেহে ইউ বি পি এল শক্তিশালী হ'ব ইউ বি পি এল শক্তিশালী হ'লে ভাৰতীয় জনতা পাৰ্টি শক্তিশালী হ'ব সেই নিমিত্তে আমি তাত সংগঠন অধিক শক্তিশালী কৰাৰ কাৰণে আমাৰ বিভিন্ন কাৰ্যকলাপ তাত কৰা হৈছে আৰু তিনিটা দলৰ যি আমাৰ বন্ধুত্ব আছে এই বন্ধুত্বৰ আধাৰত আমি জনগোপন তৈয়াৰ কৰিম যিহেতু আমাৰ দলৰ সকলোকে সমাহিত কৰি আৰু প্ৰতিটো দলৰ আমাৰ মিত্ৰগোষ্ঠীৰ দলৰ যি আছে সেই বি পি এল হওক অসম গণ পৰিষদ হওক দুয়োটা দলৰ পৰা যেন এজন আমি সাংসদ পাব পাৰোঁ মিনিমাম লগতে ভাৰতীয় জনতা পাৰ্টিৰ যিখিনি নমিনেটেড সাংসদ থাকিব বা আমাৰ কেণ্ডিডেটছ থাকিব আটাইবিলাকক আমি কিদৰে বিজয় সাব্যস্ত কৰিব পাৰোঁ সেই নিমিত্তে আমাৰ মিত্ৰগোষ্ঠীৰ বৈঠক হ'ব চাওঁ তেওঁলোকে কোনে কি কৈ আছে নাজানো তেওঁলোক যে পৰাজিত হ'ব কাৰণ 100% নিশ্চিত আৰু কংগ্ৰেছ উইল বি বিগ জিৰ' সেইটোও নিশ্চিত এইখিনি খাই থাকিব তেওঁলোকে জনতাৰ কি হৈছে তেওঁৰ খবৰ নাই ছাৰ্ভে ৰিপৰ্টে যি কয় ছাৰ্ভে আধাৰতে আমাৰ ৰাষ্ট্ৰীয় নেতৃত্বই মানে টিকেট ইছ্যু কৰে দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমাৰ বিচক্ষণ নেতৃত্বৰ বাবে সুফল নেতৃত্বৰ বাবে আমাৰ যি আশা পৰম প্ৰভু প্ৰভাত প্ৰভু শ্ৰীৰামচন্দ্ৰৰ যি জন্ম হৈ এই অযোধ্যাত যি ৰাম মন্দিৰ আমি 2024ৰ প্ৰথম ভাগতে পাবলৈ সক্ষম হ'ম তাৰ বাবে আমি সমূহ সনাতন সংস্কৃতি ৰাইজ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওচৰত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু দল হিচাপে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এনে সংগঠন তৰফৰ আৰু চৰকাৰৰ তৰফৰ পৰা বিটিআৰটো আমি নন বি টি চি যিদৰে উন্নয়ন হৈছে বিটিআৰটো উন্নয়ন কৰিব বিচাৰোঁ আৰু বিটিআৰটো আপোনালোকে জানে ষ্টেট ইণ্ডিয়া ষ্টেট কনচেপ্ট কাৰণ বি টি চি চব কাম অসম চৰকাৰৰ জৰিয়তে নহয় তথাপিও বি টি চি অঞ্চলত বসবাস কৰি থকা প্ৰতিজন নাগৰিককে সম অধিকাৰ সম ন্যায় সম উন্নয়ন দিয়াৰ মানসিকতাৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমাৰ ৰাইজৰ প্ৰতিনিধি হওক সন্মানৰ মন্ত্ৰী হওক সাংসদক তেখেতসকলক তেখেতসকলৰ পৰিস্থিতি বুজ লোৱা লগতে বি টি চি চৰকাৰৰ জৰিয়তে যিখিনি কাম কাজ দি আছে তাক ত্বৰান্বিত কৰা লগতে তাত আৰু কিবা যদি আমি অসম চৰকাৰৰ জৰিয়তে যোগ দিব লাগে এই আটাইখিনি কথা বিবেচনা কৰাৰ নিমিত্তে মুখ্যমন্ত্ৰী ডাঙৰীয়াই একোজনকৈ প্ৰতিনিধি দিছে আৰু আমি সংগঠন প্ৰভাৱ দিছোঁ দলৰ কাম কাজ কিদৰে চলি আছে কাৰণ আমি শক্তিশালী হ'লেহে ইউ বি পি এল শক্তিশালী হ'ব ইউ বি পি এল শক্তিশালী হ'লে ভাৰতীয় জনতা পাৰ্টি শক্তিশালী হ'ব সেই নিমিত্তে আমি তাত সংগঠন অধিক শক্তিশালী কৰাৰ কাৰণে আমাৰ বিভিন্ন কাৰ্যকলাপ তাত কৰা হৈছে।